Nihan itu video do Women on Wealth platform te sai ase. Women on Wealth to ami kan ekta maiki hala community ase aru yate kiniga korna maiki han ki financial education dibo finance ekta foreign subject nishina lage ami han ki but itu kiniga understanding itu kiniga hikibo so that ami kan practically nijor la life te apply korina various personal finance la topics understand kurubo itu de personal finance to ami kan bhal hoboli dibole mon ase kule alag alag tools ase concepts ase itu maiki han bai kiniga bujibole paribo aru nijor la life te apply korigena আমি গান বা নিজৰ লগা পইচাটো গ্ৰ' হোৱালা ৰাস্তা দি লৈ যাবলৈ পাৰিব চ' মেনি টাইমছ আমি গান বাইকি আন পৰা মাল্টিপ্লাইং আৰ মানি মানি মেকিং মৰ মানি গ্ৰ'ৱিং আৰ ৱেল্থ এনেকুৱাকৈ এইটো চবটো আমি খান পৰা ইয়াতে কিনিকা পাৰ্চনেল ফাইনেন্স লগা টুলছ আণ্ডাৰষ্টেণ্ড কৰি ইমপ্লিমেণ্ট কৰি আমি খান লাইফ দে ফাইনেন্সিয়েলি ছাকচেছফুল হ'ব এইটো লগা কথা কান কৰি থ্ৰু দ্য পাৰ্ট অফ ফাইনেন্সিয়েল এডুকেশ্যন তো ইয়াতে আমি খান পৰা উই হেল্প উইমেন টেক চাৰ্জ অফ দ্য ফাইনেন্সেছ মোৰ নামটো শীতল গুৰুং আছে ডেট ফ্ৰী এক্সপাৰ্ট নাগালেণ্ড কাৰণে আৰু এইটো কমিউনিটিটো আমি 2011 পৰা আছে আৰু আজি কোন কোন বাইদেউ ভিডিঅ' চাই আছে মিউচুৱেল ফাণ্ড লা চিৰিজ এতিয়া তাক আমি পৰা আলাগ টাইপ লগা মিউচুৱেল ফাণ্ডছ লা কথা কৰি থাকিছে আৰু আজিতো মই নিউ কেটেগৰী অফ মিউচুৱেল ফাণ্ডছ ডেট মিউচুৱেল ফাণ্ডছ লগা টপিকটো আনি আছে for a long time আমি equity mutual funds লাভ কৰিছে equity मतलब stock market invest হৈ debt मतलब কি আছে ইটো বুজিব আজি আৰু আপুনি ইটো চাই আছে হাই কোনা লিখি দিবি and definitely share so that ইটো knowledge তো দুসৰা খান ভাবি পাব so let's begin debt আমি খান বা word লৈছো কলেতো there's a transaction কোনোবা কি আমি বা পইচা দিছে আৰু তাহান পৰা লোন দি দিছে আৰু তাহান পৰা আমি কি certain interest rate তে আমি বা দি মইলা পইচা মান লৈ যাবি আৰু মই কি ইটো পইচাতে interest ইমান দি লবি fixed 6% 7% whatever it is ইটো transaction কি আমি বা debt কয় so basically আমি পইচা দো লৈ যাই ইনভেষ্ট হৈ আছে আৰু আমি কি প্ৰিন্সিপাল নাপা তাকতো ইন্টাৰেষ্ট দিব নহলে প্ৰিন্সিপাল প্লাছ ইন্টাৰেষ্ট এইটো চবতো ডেট ট্ৰানজাকশ্যন আছে নাও ডাঙৰ ডাঙৰ অৰ্গেনাইজেশ্যনছ ইভেন গভৰ্ণমেণ্ট খান পৰা পইচা লগা টাইমটো ডেট ৰেইজ কৰে তো আলাগ আলাগ ইনষ্টিটিউশ্যনছ খান পৰা পইচাটো দিব আৰু তাহান পৰা একটা ফিক্স তো এইটো চবতে এইটো একটা মিউচুৱেল ফাণ্ডেই আছে আমি মিউচুৱেল ফাণ্ড দি কি কৰি আমি পইচা বেছি ইনভেষ্টাৰ্ছ খান ক'ত ক'ত পৰা পইচা ঢালি কিনে ফাণ্ড মেনেজাৰ এটাকে দি আৰু তাইৰ পৰা যাই কিনে পইচাটো ইনভেষ্ট কৰে তো ইকুইটি মিউচুৱেল ফাণ্ডে এইটো ইনভেষ্টাৰ্ছ লগা পইচাটো ষ্টক মাৰ্কেট ইনভেষ্ট কৰি দিয়ে তাতে পৰা ৰিটাৰ্ণটো জেনেৰেট কৰি আমি খান বা আল্টিমেটলি প্ৰফিটটো পায় নাও ইন দ্য কেছ অফ ডেট মিউচুৱেল ফাণ্ডছ এইটো আমি খান চব ইনভেষ্টাৰ্ছ লগা পইচা ফাণ্ড মেনেজাৰ পৰা লৈ কিনে আলাগ আলাগ ছিকিউৰিটিজ খান বেচিকলি আমি এইটো আমি পইচাটো লেণ্ডিং কৰি আছে আৰু তাতে পৰা আমি খান কি একটা ৰিটাৰ্ণ আমি খান জেনেৰেট কৰি চ' এইটো ক'ত ক'ত আমি খান পইচাটো যায় কৈছো কলে আমি খান এইটো ডেট ফাণ্ড দি ইউজুৱেলি ফিক্সড ইণ্টাৰেষ্ট অলদো এইটো ফিক্সড ইনকাম guaranteed নহয় এনেকৈ হলিবি এইটো ফিক্সড ইন্টাৰেষ্ট একটাতে different corporate bonds government securities treasury bills commercial paper এইটো আলাগ আলাগ টাইপ লগা ইনভেষ্টমেন্টছ আছে এইটোই বুজিবলৈ আছে এইটো চব ৱৰ্ডতে কনফিউজ হ'বলৈ নহয় এইটো আলাগ টাইপছ লগা আছে মানি মাৰ্কেট ইনষ্ট্ৰুমেণ্টছ মাৰ্কেটে বেছি ইনভেষ্টমেণ্ট কৰিলে আছে তো এনেকা দেহে ফাণ্ড মেনেজাৰ পৰা আমি পইচাটো ঢালি আৰু তাইখন পৰা certain interest percentage de itu paisa do di de okay now debt mutual fund de manu kan ba kile invest kore nohile ami kan ba kite itu use korle ase itu laga kotha koribo fundamental reason to ase that ami kan beshi dangor return nalage komti hulibi lage hulibi steady লাগে ৰিস্ক বেছি উঠাবলৈ মন নাই আৰু হৈ নিজৰ পৰা কিমান কেপিটেল ইনভেষ্ট কৰিছে এইটো অলপ গ্ৰ' হোৱা চাবলৈ মন আছে ৰাইট চ' আমি কিমান ইনিচিয়েল ফাণ্ড পইচা ঢালি এইটো অলপ গ্ৰ' হোৱাটো দেখিব এইটো ওপৰতে অলপ ৰিটাৰ্ণ আহিব এণ্ড উই আৰ অ'কে উইথ দেট ইনিয়া কৈছে গ'লেতো ডেট মিউচুৱেল ফাণ্ডছ আৰু শ্বৰ্ট টাৰ্ম কাৰণে আছে গ'লেতো ৰিস্ক বেছি উঠাবলৈ মন নাই
কিমান পইচা জমা কৰা আছে short term দি আমি খান লাগিব তো ইটো কাৰণে ইটো reasons ভাবি কেনে মানুহ খান বা debt mutual funds দিটো পইচাটো ঢালে now কেতিয়া আমি খান পৰা ইটো পইচা দিয়ে of course একটা pre decided interest rate থাকে আৰু একটা maturity period থাকে okay now next is কিনিকা debt mutual funds কিনিকা work কৰে ইটো লগা অলপ সলপ কব ইমান deep তি যাবলৈ আমি খান I think কাম নাই basically low risk আছে low return আছে ইটো understanding আছে আৰু ইটো debt funds লগা আপনি অলপ in depth যাবলৈ মন আছে কলিটো quality তো কিনিকা জানিব ভাল আছে না বিয়া আছে তো ইটো different credit rating দি কিনা থাকে debt funds লগা দিবি अलग अलग सिक्योरिटीज से डिफरेंट क्रेडिट रेटिंग्स দিয়ে আৰু ইটো লাও ওপৰত ইটো ক্ৰেডিট ৰেটিং পৰা আমি খান কি ইনফৰমেশন দি কিমান ভাল কোৱালিটি লগা ফান্ড দে ইনভেষ্ট কৰিছে পইচাটো ঢালি আছে বিকজ মানি বি আমি খান বা একজন মানুহকে হি লোন দি আছে বোলে তাই লগা হিষ্ট্ৰীটো কি আছে তাই পে কৰিবলৈ পাৰিব না নাপাৰিব ইটো হিচাপতে আমি বা পইচা দিয়ে তাইৰ পৰা ঠিক ঠাক কোৱালিটি লগা মানুহ আছে ক্যাৰেক্টাৰ ভাল আছে আৰু তাইৰ পৰা টাইমলি পেমেন্ট কৰিবলৈ আছে ক'লে আমি ৰিস্কটো বেছি ল'বলৈ পাৰে আৰু তাতে আমি পইচা বি মোৰ লগত টাইমলি আহিব ইনিগা অলপ স্যাটিসফ্যাকশন এটা থাকে তো সেম ইনিগা হি আছে আমি ভাবিবলৈ চাইছে ক'লেতো দ্যাট ক্ৰেডিট ৰেটিং খান পৰা আচ্ছা ইটো কোম্পানীটো তাইৰ পৰা ইটো ঠিক টাইম দি পে কৰিব ইটো অলপ কম দি টাইম দি পে নকৰিব ইটো এনালাইজ কৰিবলৈ কাৰণে মদত কৰি তো ইটো হিচাপতে আমি বা তাহান কি পইচা দিব না নিদিব ইটো ডিসাইড কৰিবলৈ পাৰে ৰাইট সো বেসিক্যালি ইটো debt funds can understand study করলে বেশি अलग अलग system আছে and credit rating তো একটা system আছে so that we can analyze now আমি খান কোন ব্রা debt funds তে investing কৰিবলৈ লাগে কোন মানুহ খান ব্রা debt mutual funds select কৰে ইটো লা কথা করব usually debt funds লোৱা মানুহ খান তো conservative থাকে low risk উঠাবলৈ মন আছে তাহান ডাঙৰ ৰিস্ক উঠাবলৈ মন নাই নহলে ডাঙৰ ৰিস্ক উঠাবলৈ নালাগে ইনিয়া মানুহখান পৰা অলপ সেফটি বিচাৰি না হলে বি বেংক তে পইচা ঢালা পৰাটো ভাল ৰিটাৰ্ণ লবলৈ মন আছে বুলি তো ইটো টাইম দি ডেট মিউচুৱেল ফান্ডছ আমি আনবা কনসিডাৰ কৰি ইটো আৰু শৰ্ট টাৰ্ম মিডিয়াম টাৰ্ম কাৰণে ভাল আছে আপুনি হালা মানি বি গোজ তুমি বি 6 months আছে 6 years নহয় কেনা নহলে বি 1 সাল দে পইচা লাগে 2 সাল দে পইচা লাগে মেবি ইভেন 3 years ইনিয়া কৈছো বলে ডেট ফান্ডস তো ইটো ভাল অপশন এটা থাকে বিকজ ইটো শর্ট টার্ম কাৰণে ভাল আছে তো শর্ট টার্ম গোলস মিডিয়াম টার্ম গোলস 3 to 5 years লগা কাৰণে মানুহখন বা বেছি বলা চুজ কৰে আৰু কিলে চুজ কৰে বিকজ বেংক তে পইচা ৰাখাৰ পৰা অলপ ভাল হিষ্টৰিকেলি ভাল ৰিটাৰ্ণ দিয়ে Now, some things to consider. I mean, debt funds te pisa dhali bula kiti consider korla. To number one, of course, pisa dhali ase to risk kiman ase. Aro risk kiniga thake debt funds te kuishi gule ito low risk ase, but ito te bi risk to ase do na. So the kind of risk are interest risk aro credit risk. Matlab credit risk matlab muiba pisa to dusra ke paki di dishe debt ase to loan di dishe. তাইবা ঠিক টাইম দি পে কৰিব না নকৰিব ইটো ৰিস্ক থাকিব না সিমিলারলি ইয়াতে ক্রেডিট রিস্ক আছে এন্ড ইটো কাৰণে উতুকুন কি পইচা দি আছে কিনিগা কন্ট্রাক্ট সাইন আছে ইতলা কোয়ালিটি সাবি ক্রেডিট রেটিং পার্টি বাট জাস্ট নো ক্রেডিট রিস্ক বাকি দিছে পইচা ঠিক টাইম দিব না নাই ইটো রিস্ক তো থাকে নেক্সট ইজ ইন্টারেস্ট রিস্ক নাও আমি গান কিমান ইন্টারেস্ট কামাবো ইটো ওভারঅল ইকোনমি গভর্নমেন্ট পৰা বি अलग अलग इंटरेस्ट रेट्स kan decide কৰি থাকে তাদি ওপৰ নিচে হৈছে গলে ইয়াতে বি ওপৰ নিচে হতে হ'বলৈ পাৰব ইটো ওপৰ নিচে হলে আমি গান কিমান ৰিটাৰ্ণ পাব ইটো বি ওপৰ নিচে হ'ব তো ইটো লগাবি ৰিস্ক থাকে ওকে আৰু ইটো ইট ইজ দ্য নেচাৰ অফ দ্য মাৰ্কেট ইটো কমন আছে ইটো মান বেছি ভয় লগাবি নহয় ইম্প্যাক্ট হৈছে গলে সব টিভি ইম্প্যাক্ট হ'ব ইটো আছে যদি আমি গান জানিবলৈ লাগে ইটো আছে দেন নেক্সট ইজ ৰিটাৰ্ণ although muibabi koise to bishi wala to fixed income itu handi dhali goina
puisa ami hala ultimately fixed income securities but itu fixed income kwa di ami kan oh guaranteed iman hi pabo iniga nohoy itu debi olop upor nichi khan hobole like fixed deposit bank ti kore tahan bro paka 5% kore 6% kore itu every year di iniga ami kan bra expect korle nohoy yati bra yati still olop to upor nichi hoala chance to ase but itu upor nichi hoa de hi return bi itu bra bhal wala dibule pare itu ekta expectation ase tala history sai kana but itu di guaranteed ase itu paka 9% kore 9% ase itu luige na pibuli no hoy so we have to understand that next is cost of course আমি গান বাই কিতিয়া পিছত ঢালি আছে কিনোবা বা মেনেজ কৰি দি আছে কোনো কোম্পানী বা মেনেজ কৰি আছে কৈছে বুলি তো তাহান কি তাহালা খৰচা do দিবলি লাগে and that is called expense ratio তো মিউচুয়াল ফান্ডস তে expense ratio ইটো আমি গান বাই কিমান পইচা দি আছে সাল দে ইটো বা চটিকটা percent তো তাহান বা কাটি তাহান লাগা business চলাবলে business means তাহান বা কি কাম কৰিছে ইটোলা ফি পে কৰিছে expense ratio কয় তো এইটো বেছি পি নাথাকে হলিবি রেগুলেশন হিসাবতে 2.5% ম্যাক্সিমাম আছে ইটো বা বেশি কাটিবলে না পারে এক সাল দে বেশি বলা আলো কম দিবি থাকে নেক্সট ইজ ইনভেস্টমেন্ট horizon now you'll be surprised to know maybe বেশি বলা খান surprise বি হবো that overnight debt mutual funds kan bhi ase ek rati karne hi rakhibole laga type bhi ase konoba to 3 months laga bhi ase 90 days laga aro eniga bishi alag alag type la debt mutual funds ase to almost apni kan la goal laga time horizon kiman ase iman tak laga horizon laga mutual fund ekta to pabo iniga flexibility diye ate so 2-3 years hobi 90 days hobi ek rati laga hi investing korle ase kobi iniga bhi options ase now next is financial goals amen bra mondi rakhibole lage beshi manu kan bra etu low risk ase but income mutual funds kan bra pabole mon ase kole tahan bra kunoba kan bra to debt mutual fund kan bi because ekta return generate koribo laga medium ase komti hole bi fixed ekta type na iman paisa to ahibole parabo itu to thaki to ane some people consider this especially retirement loa manu khan ba bi itu tahan laga dangor paisa retire hoina paise bole debt mutual fund de because then itu bra tahan bra income generate kora monthly laga rasta to ulabole parabo itu time dibi manu khan ba retirement time dibi debt mutual fund khan loi okay aro kunoba khan naya investors kan ase risk bishi uthabole mon nai holibi mutual fund investing korole mon ase inia koishi bole bi debt mutual fund ekta start korbole laga point hobole parebo for short term goals now next is tax now kitia ami kan ba income generate korsi chotu hobi dangor amount hobi but ami kan ba ami la investment uporte income profit to income hoise to inia hoise bole to itute tax to কাটিব তো debt mutual fund দেবি কিমান growth থাকে ইটোতে ইটো taxable আছে the profit of course কিমান tax কাটিব ইটো তো duration উপৰতে আছে লম্বা time লাগা fund আছে বুলি ইটো হিচাপতে হি long term capital gains tax লাগিবলে পাৰে ছোট time লাগা চলে short term লাগিব এনেকা আছে তো আমি আল্লাহ tenure হিচাপতে আছে okay আমি kan bra debt mutual funds te capital gain kiman profit pabo 3 সাল la bhitor de kore do itu to short term consider kore aru 3 sal la upor kore do long term consider kore okay aru itu tax kiman kamabo itu ami kan la overall income la slab hisab te hi tax to deduction kore but kitia short term within 3 years ami kan bra kiba investment do ulaise kore short term itu to fixed 20% tax katibo with indexation benefit applied aro tax on gains by chance pra ami kan ba iniga type laga investment debt fund loishi the dividends pai ase koishi bole itu bi taxable ase aro itu bi kiniga overall classic manner de ase itu hisab te hi hobo so that is what it is now
কিনিকা ইনভেষ্টিং কৰিব ইন কেছ আপুনি শ্বৰ্ট টাৰ্ম গ'লছ কনচিডাৰ কৰি আছে আৰু 6 months হবি 2 years taka goals kan ase gule debt fund lobole mon ase gule again alag type la debt fund ase of course future videos se moi tibi anibo but itu bi important ase poribole laga do different types of mutual funds debt mutual funds but many apps ajikali ase amen ba khor bara hi puigina itu apps laga through pra bi amingan ba investing do koribole parbo noile bi banks se jaisi gule bi tahan ki bi hudibi tahan ba bi debt mutual funds kan asina nai itu ekta option ase noile directly কোন কোম্পানী আছে তাহালা ওয়েবসাইট টিভি ডাইরেক্টলি চেকনা চাইছে বলে এটো সব অপশনস দেখিব সো ব্যাংক টি জায়গা হদিবলে পারবো ডাইরেক্ট মিউচুয়াল ফান্ড কোম্পানি লাগা ওয়েবসাইট টি নহলে বি আজিকালি পিছি আলাগ অ্যাপস কান আমি গান গানে ইনভেস্টার্স খানে ইজি বানাই দিবলে আছে তো ইটু খান বি চাইছে বলে তাতিলা থ্রু পাবি ডকুমেন্টস খান আপলোড করনা ফান্ড বাট মোস্ট ইম্পর্টেন্ট আছে দ্যাট আপুনি এইটো ফান্ডটো কি কাৰণে ইনভেষ্টিং কৰিছে এইটো জানিবলৈ ইম্পৰ্টেণ্ট আছে আৰু এইটোলা ৰিস্ক খান টেক্স খান এতিয়া মই কথা কৰা নিচিনা এইটো অলপ আণ্ডাৰষ্টেণ্ডিং থাকি কিনে ইনভেষ্টিং কৰিব লাগে এণ্ড that's what we cover mutual fund I mean at women on wealth that আমি খান লগা আণ্ডাৰষ্টেণ্ডিং হ'বলৈ লাগে কোনোবাৰ পৰা ইনভেষ্ট কৰিবি ডেট মিউচুৱেল ফাণ্ড ভাল আছে গুণা জায়গা চকু বন কৰা কৰিবলৈ নহয় again even mutual funds over 2000 types mutual funds market available ase ito selection kuri ke nahi kobo lage aru ito sub education lo ami kan la money gym program ase aru Nagaland ba bi maiki han ba ito program do loi ke na itia study korna investing kan kora to shuru hoy ke na ase so that's why I request you to number 1 share koribi to video olop aji mutual fund laga knowledge pari shigule number 2 itu video la description de ami khan contact information bi ase itu form fill up kona ami khan ge reach out koribi if you want to become financially educated so that's all I have to share ajila kiba de arakila din de moi different types of mutual funds debt mutual funds are topic bi anibo so thank you have a blessed weekend take care and see you around bye bye